শুন মোৰ দেহা, মই তোমাক বহুত ভাল পাওঁ। সেয়ে হয়তো তোমাক আজি মই নিচেই কাষত বিচাৰোঁ প্ৰতি মুহূৰ্ততে। মোৰ দেহা, তুমি মোৰ প্ৰতি মুহূৰ্ত, মোৰ বৰ্তমান তুমি, মোৰ ভৱিষ্যত তুমি। তোমাৰ অবিহনে মোৰ এটা মুহূৰ্তও নাই অ'। প্ৰতিটো নিশাৰ সপোনলৈ বাট চাওঁ তুমি আহিবা বুলি শুনি। কোৱাহে শুনিছিলোঁ, যাক নেকি সঁচা অন্তৰেৰে ভাল পোৱা হয় হেনো তেওঁ কিছুমান কথা নকলেও বুজিব পাৰি। কিন্তু মই আজি সঁচাকৈয়ে অনুভৱ কৰিছোঁ দেহা, তুমি নকলেও তোমাৰ প্ৰতিটো মুহূৰ্তৰ কথা মই জানিব পাৰিছোঁ। যিদিনাই মই তোমাৰ শিৰত মোৰ কলিজাৰ ৰঙা তেজেৰে আঁকি দিছিলোঁ সেন্দুৰৰ ফুল, আৰু সিদিনাৰ পৰাই তুমি কেৱল মোৰ আৰু মই কেৱল তোমাৰ। তুমি ভুল নুবুজিবা শুন, মই তোমাক বহুত ভাল পাওঁ আৰু মই তোমাৰেই হৈ থাকিম গোটেই জীৱন। মই নহ'লেও তোমাক কোনেও একো কৰিব নোৱাৰে দেহা, কোনেও একো কৰিব নোৱাৰে। যেতিয়াই মোলৈ মনত পৰিব তোমাৰ খিৰিকীখন খুলি দিবাচোন, আকাশৰ জোনটো হৈ তোমালৈ ৰৈ থাকিম দেহা, তোমালৈ ৰৈ থাকিম। আমাৰ মৰম, ভালপোৱা, প্ৰেম বিশ্বাসবোৰে তোমাৰ চৌপাশ পোহৰাই তুলিব, আৰু তুমি ভয় কৰাৰ কোনো কাৰণ নাই দেহা। দেহা মোৰ শুন, আমাক কোনেও আঁতৰ কৰিব নোৱাৰে শুন, কেৱল মৃত্যুৰ অবিহনে, কেৱল মৃত্যু। শুন মোৰ দেহা, মই তোমাক বহুত ভাল পাওঁ। সেয়ে হয়তো তোমাক আজি মই নিচেই কাষত বিচাৰোঁ।